So hello guys, welcome back to my channel. Aro moi etia asu nodi kina aro pura thanda poise nokobo aro thanda iman poise noy koboi noiso rati dui tinta kombol loyo patta pua nai mane aro apnalo keno ase khobo janabo aro etu vlog no hoy etu actually dance video mane poipima jiman dance video asile sob yate pabo etu disu a vlog to extra ke ahibo apnalogor আৰু দুটা সেপৰেটকে বনাইছো এটা ভ্লগ ভিডিও আৰু এটা ডান্স ভিডিওটো আগতে দিম আপোনালোকে কাইলৈ পাই যাব মৰ্নিং টাইমত আৰু মোৰ শ্বেডিউল চেঞ্জ কৰিলো আপলোড শ্বেডিউল চেঞ্জ কৰিলো হদাই মৰ্নিং 10 এমত পাই যাব মোৰ ভ্লগ যেতিয়া আগত দিছিলো 4 পিএমত আজি মই চেঞ্জ কৰিছো এতিয়া 10 এমত দিম হদাই যিমানে ভ্লগ আহিব আৰু নদীকিনাৰ উলাইছো অলপ ইয়াতে এডিটিং কৰি আছো এটো এডিট কৰি মানে এতিয়া ইয়াত আপলোড কৰি মানে যাম আৰু ঘৰ মানে নেটৱৰ্ক নেপায়ে জিওটো সিমটো চলি আছে কিন্তু নেটহে নেপায় কি হৈ গৈছে জানো ইমান ফালতু গৈছে নহয় নেটৱৰ্ক জিও নেটৱৰ্কটো আৰু ইয়াত বেলেক সিমো নেটৱৰ্ক নেপায় মানে নেটৱৰ্ক মানে কি ডাটাই নচলে সেইটো কাৰণে মই নদীকিনাৰ ওলাই আহিছো এতিয়া এডিটিং কৰি মানে আপোনালোকক দিম ঠাণ্ডাত ওলাই আহিছো ঠাণ্ডাত এতিয়া এডিট কৰি আছো এতিয়া ৰাতিপুৱা পাই যাব আপোনালোকে আৰু আৰু এইটো দুটা কেলে সেপৰেটকে বনাইছো মানে দুটা সেপৰেটকে বনাইছো কাৰণ যদি মই দুটা একেলগত দিও ন বহুত দীঘল হৈ যাব লাইক 1 আৱাৰতকৈ বেছি হৈ যাব তো এটা ব্লগত 1 আৱাৰ ইমান দেৰি চাবলৈ অলপ বৰিং লাগি যায় চাগে তো মই এনেকৈ দিব নিবিচাৰিলোঁ সেইকাৰণে মই দুটা সেপৰেটকে বনাইছো আপোনালোকে ডান্স ভিডিঅ'টো বেলেগকৈ এনজয় কৰিব আৰু এটা ব্লগটো বেলেগকৈ এনজয় কৰিব তো দুটাটো মৰম দেখাব আৰু যদি ভাল পায় লাইক কৰি দিব কমেণ্ট কৰি দিব আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব যদি আপোনালোকে নতুন হয় ছাবস্ক্রাইব কৰি দিব আৰু শেয়ারো কৰি দিব আপোনালোকৰ লগৰ লগত কলিগছৰ লগত আৰু আপোনালোকৰ ফেমিলি মেম্বাৰছ লগত শেয়ার কৰি দিব আমি বহুত হুনকালে 700 ছাবস্ক্রাইবাৰ চুব গৈ আছো তো আপোনালোকে সাপোর্ট কৰিব আমি 700 ছাবস্ক্রাইবাৰ চুলে আমি কিবা বেলেগ এটা ধামাকা কৰিম তো লেটস গো আপোনালোকৰ লগ পাই আছো নেক্সট ভিডিঅত মানে মোৰ নেক্সট ব্লগত লগ পাই আছো তেতিয়ালৈকে বাই বাই সি ইয়া বাই Thank you.
জমিয়া
มตะนะภาษาออนอสอบสอบภาษาสอบินสอบินนูเอาตาลูกค้าเนี่ยเหล็กมาหรือไงมากาลคาเลยลูกค้าเป็นพิกคาเลยคาเลยคาเลยวันนี้ค่ะMusic, please.
thing I've been so against on you being so